ਸਭੀ ਉਹਦੀ ਸੋ ਲਗਾ ਪਾਰਟੀ ਡਿਊਟੀ ਜਾਏਗੀ ਨਾ ਕਾਉਂਟਿੰਗ ਡਿਊਟੀ ਜਾਏਗੀ ਨਾ ৰিজাল্ট লগা ডিউটি যায় গাড়ী তাক বন্দোবস্ত দিব নপৰি কেনে ঠিং প্ৰায় আছে এতিয়া কিমান বাজিছে জানে এতিয়া এক বাজি টুৱেণ্টি ফাইভ হৈছে ৰাতি মৰ্ণিং যোৱা কালি আঠ বাজিৰ পৰা যায় কেনে এতিয়া আহি আছে ইমান তাক আমি খানকে ট্ৰিট কৰা আছে আমি খান লগা চাৰ্ভিচটো ল'ব তাকান লগা চাৰ্ভিচটো আমি খানকে নাদে চাবি ৰাতি এক বাজিত ফিফটিন মিনিট টেন মিনিট হৈ যায় 24 ঘণ্টা গাড়ী তাকো বন্দোবস্ত নাই।